Ya, bro. মাননীয় অসমৰ অতিরিক্ত মুখ্য সচিব বিহাৰ ৰাজনৈতিক বিভাগ শ্রীযুত কুমাৰ সঞ্জয় কৃষ্ণ মহোদয়ে লাংডিং অগ্নি আৰু আপৎকালীন সেৱা স্থানৰ নৱনিৰ্মিত ভৱনটি শুভ উদ্বোধন কৰিছে। বিল্ডিং হাতত লৈছিলে আৰু বিল্ডিংবোৰ প্ৰায় কমপ্লিট হৈ আহিছে আৰু আজি এইটো ইনগ্ৰেট কৰা হ'ল আৰু মই আশা কৰোঁ যে এইটোৱে এটা এই অঞ্চলৰ অতি প্ৰয়োজনীয় বস্তু এটা। তেখেতক আমাৰ মঞ্চত আসন গ্ৰহণ কৰিবৰ কাৰণে অগ্নি আৰু আপৎকালীন সেৱা পৰা আমি তেখেতক অনুৰোধ কৰোঁ। লামডিং ফায়াৰ ইমাৰ্জেঞ্চি চাৰ্ভিচ ষ্টেচনটো আজি শুভ দিনটোত উদ্বোধন কৰা হ'ল। এই বিল্ডিংটো টোটেল খৰচ হৈছে 1,87,00,000 আৰু কেইটকামান আৰু এই বিল্ডিংটো যথেষ্ট আধুনিক ধৰণেৰে আধুনিক শৈলীৰে ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে আৰু ইয়াৰ পৰা আমাৰ ফায়াৰ ইমাৰ্জেঞ্চি চাৰ্ভিচেছৰ আমাৰ সকলো জোৱান যথেষ্ট উপকৃত হ'ব আৰু ৰাইজক সেৱা কৰিবলৈ সমৰ্থ হ'ব। ছাৰ, বহু সময় ফায়াৰ ব্ৰিগেডৰ যোনখিনি কৰ্মচাৰী মানে যোনখিনি জোৱান থাকে তেওঁলোকে বহুত সমস্যাও সন্মুখীন হয় লামডিঙত কেতিয়াবা। এই ক্ষেত্ৰত আপোনালোকে কিবা ব্যৱস্থা লৈছে? ধৰক যেনেকৈ পানীৰ তেওঁলোকৰ অসুবিধা হয়, কাৰেণ্টৰ অসুবিধা হয়। এতিয়া এই বিল্ডিংটোতে আপোনালোকে দেখিব পানীৰ আমি ব্যৱস্থাটো বঢ়িয়াকৈ কৰা হৈছে ইয়াত আৰু পানীৰ কোনো সমস্যা ইয়াত নহ'ব। আনকি আইৰণ ৰিমুভাৰ প্লাণ্টো ইয়াত বহুওৱা হৈছে যাতে তেওঁলোকৰ অকণমান মানে অতি সোনকালে লেট্ৰিনৰ যিটো ছিষ্টেম কৰা হৈছে যথেষ্টখিনি আধুনিক ধৰণেৰে কৰা হৈছে। গতিকে তেওঁলোকৰ পৰা আমি কোনো অভিযোগ পাম বুলি নাভাবোঁ। খালি তেওঁলোকে কামখিনি কৰোঁতে যিকোনো দুৰ্যোগ যেতিয়া হয় তেওঁলোকক সদা সতৰ্ক থাকিবলৈ দিয়া হৈছে আৰু আজিকালি আপোনালোকে লক্ষ্য নিশ্চয় কৰিছে যে ফায়াৰ ইমাৰ্জেঞ্চি চাৰ্ভিচৰ ৰেছপন্স টাইম যথেষ্ট কমিছে। আজিকালি ৰাইজৰ অভিযোগো আমি নোপোৱা হৈছোঁ কিন্তু ৰাইজে আমাক যাতে সহায় কৰে মই সেইকাৰণে সকলো সদাশয় ৰাইজক
আহ্বান জানাইছো। সো সিভিল সার্ভিসলোকে এটা গ্রুপ বনাইছো আপনি কি গ্রুপ এই বিষয়ত? বিপদ বন্ধু বাহিনী বলে এটা আমি গ্রুপ এটা ট্রেনিং এটা আরম্ভ করেছো, 21 দিনিয়া ট্রেনিং। আমার সিভিলিয়ান সাধারণ রাইজর মাজর পৰা যেখিনি ইচ্ছুক তেনেকুৱা বিশেষকে মানুহক আমি আমার ফায়ার সার্ভিসের ট্রেনিং ইনস্টিটিউট আরটিসি সিলা নর্থ গুৱাহাটীত আছে, তাত ইতিমধ্যে দুটা ট্রেনিং সমাপ্ত হয়েছে। 3 নম্বর ট্রেনিং ডিসেম্বর 1 আরম্ভ হব। আর এই ধরনের আমি বিভিন্ন জায়গাত যে VDP আছে গাঁওরক্ষী বাহিনী তেওঁলোকৰ লাইনত এই বাহিনীটো আমি লৈ যাবলৈ প্রয়াস করেছো। আর এই রাইজর এইখিন জড়িয়ে রাইজর সজাগতা অনাত আর তেওঁলোকে থকা জায়গার পর 5 কিলোমিটার রেডিয়াসত যিকোনো হব পৰা দুর্যোগত তেওঁলোকে আমার মানুহ সহায় করব আর রাইজর সেবার কারণে নিজকে প্রস্তুত করব। থ্যাংক ইউ। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।